নমস্কাৰ সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহু আৰু অসমীয়া নতুন বছৰৰ আন্তৰিক শুভেচ্ছা আৰু ওলগ জনাইছো। চৰকাৰ আৰু ৰাইজলৈ এটা বিশেষ কথাৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছো। যি সময়ত কৃষকসকলে নিজৰ উৎপাদিত শাক পাচলি বিক্ৰী কৰিব নোৱাৰি পেলাই দিবলগীয়া হৈছে, পথাৰত পচি গৈছে, গোপালকসকলে নিজৰ উৎপাদিত গাখীৰ বিক্ৰী কৰিব পৰা নাই, অতি কম দৰত বিক্ৰী কৰিবলগীয়া হৈছে, ফলস্বৰূপে কৃষকসকলৰ মাজত আৰু গোপালকসকলৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। এনেকুৱা এক সময়ত কৃষকসকল আৰু গোপালকসকলৰ ক্ষেত্ৰত সকাহ দিব পৰাকৈ চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণৰ পৰিৱৰ্তে আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ সুৰাৰ বিপণীসমূহ মুকলি কৰাৰ নিৰ্দেশনা প্ৰদৰ্শন কৰিছে। চৰকাৰৰ এই সিদ্ধান্ত আমি আশ্চৰ্য প্ৰকাশ অনুভৱ কৰিছো। চৰকাৰে আচলতে লকডাউনৰ সময়তো কাৰ স্বাৰ্থ পূৰণৰ কাৰণে আৰু কিহৰ তাৰণাত এনেকুৱা ধৰণৰ এটা আত্মঘাতী সিদ্ধান্ত ললে সেই কথা আমি বুজি উঠা নাই। সেইকাৰণে চৰকাৰক পুনৰ আকৌ এবাৰ আহ্বান জনাইছো, তেওঁলোকে তেওঁলোকৰ সিদ্ধান্তটো পুনৰ বিবেচনা কৰক।